আৰু লাইনখিনি খুলি লওক, ইভাগে ফুটা একো নকৰিব, সব ফুল কৰিব। আৰু লাইনখিনি খুলি লওক, ইভাগে ফুটা একো নকৰিব, সব ফুল কৰিব। আৰু লাইনখিনি খুলি লওক, ইভাগে ফুটা একো নকৰিব, সব ফুল কৰিব। আৰু লাইনখিনি খুলি লওক, ইভাগে ফুটা একো নকৰিব, সব ফুল কৰিব। আৰু লাইনখিনি খুলি লওক, ইভাগে ফুটা একো নকৰিব, সব ফুল কৰিব।